ফাইনেলি গাইজ এতিয়া আমি বজাৰত গৈ আছোঁ, মানে তেল আদায় হ'ল গাড়ীটো, মানে এতিয়া তেল আনিবলৈ গৈ আছোঁ। মানে কেলৈ মই বজাৰত গৈ আছোঁ গম পাবি চাইটাৰ ভিডিঅ'টো। আমাৰ আজি বিকাশৰ বাৰ্থডে আৰু মানে আজি গিফ্ট কিনিবলৈ গৈ আছোঁ। ইয়াৰ মেইন গিফ্টটো মই পিছত দেখাম আৰু চাইটাৰ ভিডিঅ'টো স্কিম কৰে। আজি মানে পূৰা ধামাকা হ'ব, পূৰা পানী দিম। আজি বিকাশে কেক কাটিব, ক'ত কাটিব নাজানো, নদীত কাটিব নে ঘৰত কাটিব নাজানো। এইটো মানে আকৌ কেক আনিবলৈ যাম, কেক দেখাম চাইটাও মানে ভিডিঅ'টো স্কিম নকৰে। পূৰা মানে আজি ধামাকা হ'ব, ধামাকা ধামাকা ধামাকা। মানে মোৰ মোবাইলটো বেয়া হৈ আছে, মানে ভিডিঅ' কৰিব নোৱাৰোঁ, চাউণ্ড ওলাই মোৰ মোবাইলটো। মানে কি ক'ম আৰু, মানে দুখীয়া ল'ৰা, মই মোবাইল বনাব নোৱাৰোঁ, মানে পইচা নাই। মানে সৰু মৰুকৈ গিফ্ট এটা দিম আৰু পূৰা ধামাকা গিফ্টটো। মানে কি ক'ম আৰু, চাইটাও মানে পূৰা আজি ধামাকা হ'ব আৰু। ফাইনেলি ফাইনেলি গাইজ এতিয়া তেলটো আনিলোঁ চব, এতিয়া তেলটো বঢ়াই ল'মগৈ। আৰু গাইজ ফাইনেলি এতিয়া গৈ আছোঁ আমি, মানে কেক আনিবলৈ বিকাশৰ কাৰণে। মানে আজি কেক কাটিব বিকাশে, আৰু মানে গৈ আছোঁ পূৰা ধামাকা হ'ব চাই থওঁ মানে ভিডিঅ'টো। মানে কি ক'ম আৰু, পূৰা পূৰা ধামাকা হ'ব আজি চাই থওঁ ভিডিঅ'টো স্কিপ নকৰাকৈ। মানে কি ক'ম আৰু, পূৰা আজি মানে ক'ব নোৱাৰো, কোনোৱাই নোলাই আৰু, মানে চাই থওঁ ভিডিঅ'টো স্কিপ নকৰাকৈ। ব'লক এতিয়া গৈ আছোঁ আমি বিকাশ আৰু মই। ফাইনেলি গাইজ এতিয়া আমি ৰজাবাৰীত পাই গ'লোঁ চব, কিমান ইয়াতে কেক কাটিম। মোৰ লগৰীয়াবিলাক মানে লগৰীয়াবিলাক আহি আছে আৰু, মানে এফালে পৰা আহিব, পূৰা আজি ডাঙৰ হ'ব হৈ আছে চাই থওক। ফাইনেলি এতিয়া মই গৈ আছোঁ, কেকটো আনিছোঁ মই চব, আজি ইয়াতে কাটিম। কিমান মজা বিহু চব আহি আছে আৰু, দুজন আহিছে এফালে। আৰু কি ক'ম আৰু, চাই থওক ভিডিঅ'টো স্কিপ নকৰাকৈ। আজি পূৰা বিকাশ কাৰণে ইমান দূৰত আহিছোঁ কেক কাটিবলৈ। মানে কি ক'ম আৰু, নতুনকৈ আহিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। কেমেৰা আনিছোঁ আৰু কেকটো ইয়াত আছে চব, কেক বাৰ্থডে বয় বাৰ্থডে বয় বাৰ্থডে বয় বান্ধিলি গাইজ লগৰে আৰু আহি গ'ল ইয়াত চব। ইয়াত এটা এতিয়া এইটো এইটো এটা আহি গ'ল, মানে আৰু আহিব এতিয়া। মানে কি ক'ম আৰু, হয় নাই আমাৰ হয় নাই, মানে ৰজাবাৰীত আহিছোঁ কেক কাটিবলৈ বিকজ বয়। মানে কি চাওক আমাৰ জেগাটো পূৰা মজা লাগে দেই, জেগাটো ঠাণ্ডা ঠাণ্ডা, গছ এটা আছে এফালে, ৰ'দ দিয়া নাই ইয়াত, পূৰা মজা লাগিছে। কি কম আৰু, অস্তা মস্তা গিফ্ট এটা দিলো আৰু মই। ইমান দামী গিফ্ট দিব নোৱাৰো, মানে অস্তা মস্তাকে গিফ্ট এটা দিলো আৰু বিকাশক, কি কম আৰু। আৰু এটা ওলাই যাম আৰু, লগৰ চাওক আহিছিলে মানে বিছজনমান, এটা ওলাই যাম আৰু, চাই থওঁ কিয় বাজ।